আৰু পাৰাত পাৰাতৰ জাগাত আজি কংগ্ৰেছ শিলচৰ কংগ্ৰেছৰ দেখিব পাৰে কেনেদৰে ইয়াতে স্থিতি ইয়াতে আজি মনোনয়ন দাখিল কৰিব ধলাই বিধানসভা বাই ইলেকশ্যনৰ কাৰণে মনোনয়ন দাখিল কৰিব ধ্ৰুৱজ্যোতি পুৰকাষ্ঠ আৰু তাৰ মনোনয়ন দাখিল কৰিব কাৰণে ইয়াতে আসাম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰেছিডেণ্ট ভূপেন বৰা আহিছে আৰু ভূপেন বৰাৰ লগত দেৱব্ৰত শইকীয়াও আহিছে আমি এজন এজনকে খুদি ল'ম দাদা আজি আপোনাৰ মনোনয়ন দাখিল কৰিবৰ কাৰণে আহিছে কি ক'ব আপুনি ধ্ৰুৱজ্যোতি পুৰকাষ্ঠ এগৰাকী আমাৰ দলৰ অতি নিষ্ঠাবান যুৱ নেতা তেখেতৰ দেউতাকেও ধলাই সমষ্টিক 10 বছৰ প্ৰতিনিধিত্ব কৰিছিলে ইয়াৰ যিমান আমাৰ কংগ্ৰেছ দলৰ কৰ্মকৰ্তা নেতা আছে আপুনি দেখিছে যে সকলোৱে মনে প্ৰাণে ধলাই সমষ্টিত কাম কৰিব বুথে বুথে যাব ভোটাৰ ৰাইজৰ ঘৰে ঘৰে যাব আৰু অসমৰ ৰাইজক বিজেপিয়ে যোৱা 8 বছৰত যি প্ৰতাৰণা কৰিছে আজি 1 লাখ কোটি টকাতকৈ বেছি ধাৰ লৈ পেলাই অসমখনক ডুবাই পেলালে চাহ শ্ৰমিকৰ সমস্যা সমাধান নহ'ল আজি নিবনুৱা সমস্যা দিনক দিনে বৃদ্ধি পাইছে বানপানী গৰাখনীয়া সমস্যা সমাধান নহ'ল গতিকে 2026 চনত বিজেপিক বিদায় দিবৰ কাৰণে বৰাকবাসীয়ে এই ঢলাইৰ পৰা এই যুদ্ধ আমাৰ ধ্ৰুৱজ্যোতি পুৰকাষ্ঠৰ নেতৃত্বত আৰম্ভ হ'ব এই 5খন যে বাই ইলেকশ্যন এইটো 26ৰ কাৰণে ছেমিফাইনেল ভাবে নেকি 5খন বাই ইলেকশ্যন অকল কংগ্ৰেছ দলৰ কাৰণে ছেমিফাইনেল নহয় সমগ্ৰ অসমৰ যি জাতীয় সত্তা এই জাতীয় সত্তাক বিজেপিয়ে যিধৰণে অপমান কৰিছে বিজেপিয়ে যিবিলাক প্ৰতিশ্ৰুতি দিছিলে যে বছৰত 5 লাখকৈ যুৱকক চাকৰি দিব নামামী বৰাক পাতিছিলে নামামী বৰাকৰ পাছত বৰাকৰ বানপানীৰ সমস্যা সমাধান হ'ল নে নহ'ল বৰাকত মিনি ছেক্ৰেটেৰিয়েট কৰাৰ কথা আছিলে এতিয়া মিনি ছেক্ৰেটেৰিয়েট ক'ত বনালে বৰাকত কেবিনেট পাতি পেলাই ডিষ্ট্ৰিক্ট লাইব্ৰেৰী নামত যি টকা আবণ্টন কৰিছিলে সেই টকা কলে গ'ল আজি ধলাই সমষ্টিৰ ৰাস্তা পদূলি অৱস্থা কি এখন ভাল হস্পিটেল নাই এখন ভাল স্কুল নাই খালি চাৰিওফালে মদৰ দোকান মদ খুৱাই পেলাই জাতিক ধ্বংস কৰিব বিচৰা পৰিমল শুক্লবৈদ্য ডাঙৰীয়াৰ ধলাই সমষ্টিৰ ৰাইজৰ যি বেদনা যি চকুপানী সেই চকুপানী আমাৰ ধ্ৰুৱজ্যোতি পুৰকাষ্ঠই আহি থকা সময়ত মুচিব কি হ'ব আপুনি কি আমি জিকিম আমি জিকিম আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ